ৱেলকাম বেক টু মাই চেনেল। মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা কচুৰ নতুন ৰেচিপি। এয়া চাওক, এইখিনি মানকচু হয়। মানকচুৰ পাত মই দুখন এনেকৈ কাটি আনিছোঁ আৰু ইয়াত মই লৈছোঁ চাউল আৰু ইয়াত দাইল লৈছোঁ মই। ইয়াত দাইল আৰু চাউল, দাইল ল'ম একাপ আৰু চাউলো লৈছোঁ একাপ। এতিয়া এই গোটেইখিনি মই চাউল আৰু দাইলখিনি মই পানীত অলপ দেৰিৰ কাৰণে তিয়াই থৈ দিম আৰু এই কচুপাতকেইখন অলপ সময় কাৰণে চিলি পেলাই ভালকৈ ৰ'দত দি দিম। যিহেতু সকলোৱে কয় মানকচু ডিঙিত ধৰে বুলি, সেইকাৰণে আমি অলপ এইকেইখন ৰ'দত দি ল'ম। ৰ'দত দি তাৰপিছত ভালদৰে ধুব খালি ল'ম আৰু তাৰপিছত কেনেকৈ কৰিম আপোনালোকক দেখাম। এতিয়াখিনি আমি দাইল আৰু চাউলখিনি তিয়াই পেলাই ভালদৰে এটা পেষ্ট বনাই ল'ম। কলপাতখন ভালকৈ ৰ'দত দি লৈছিলোঁ। ৰ'দত দি তাৰপিছত ভালদৰে চিলি লৈছোঁ। চিলি এয়া মই আগটো কাটি লৈছোঁ এনেকৈ, আপোনালোকেও এনেকৈ কাটি ল'ব। তাৰপিছতে মই দাইল আৰু চাউলৰ পেষ্ট কৰি লৈছোঁ। এয়া এনেকৈ বেছি পনীয়া নকৰিব। এনেকৈ কৰাৰ পিছত ইয়াত আপোনালোকে পৰিমাণ অনুসৰি হালধি এক চামুচ, নিমখ যিমানখিনি লাগে সিমানখিনি মিলাব, অকণমান মছলা আৰু জলকীয়া গুড়ি এক চামুচ দি দিছোঁ। আৰু ইয়াত মই এয়া চাওক নহৰু অলপ লৈছোঁ পিচি, আদা অলপ লৈছোঁ, জলকীয়া কেঁচা জলকীয়া কেইটামান কাটি লৈছোঁ সৰু সৰুকৈ, পিঁয়াজ এটা লৈছোঁ সৰু। এই গোটেইখিনি ইয়াত মই এতিয়া দি দিম। দি এইখিনি গোটেইখিনি ভালকৰে মিক্স কৰিম। মিক্স কৰি এই কলপাতখনত কচুপাতখনত দি দিওঁ। হ'ব আপোনালোকে এয়া মই এই গোটেইখিনি দি দিছোঁ। দি এতিয়া এইখিনি ভালকৈ মিক্স কৰিম। মিক্স কৰা হৈ গৈছে এনেদৰে, বেছি ডাঠ নকৰিব, বেছি পাতলো নকৰিব। এতিয়া এইখিনি আমি এনেকৈ কচুপাতখনত লৈ সবফালে এনেকৈ দি দিম, সবফালে এনেকৈ লেটিয়াই দিম। লেটিয়াই দিব, দাইলখিনি বেছি মিহিকৈ নুপিচিব, নহ'লে খাই বেয়া লাগিব। ইয়াৰ ওপৰত মই এতিয়া আৰু এখিলা কচুপাত দি দিম। মই যিহেতু দুখিলা কচুপাত লৈছোঁ, আপোনালোকে তিনিখিলাও ল'ব পাৰে, চাৰিখিলাও ল'ব পাৰে, কোনো কথা নাই। মই ইয়াত এতিয়া গোটেইখিনি দি দিম, ভালদৰে সবফালে লেটিয়াই লওঁ। এনেদৰে খাই পোৱা নাই কেতিয়াও, কচু কচু ৰেচিপিটো খুবেই টেষ্টি হয়। চব মই গোটেইখিনি দি দিলোঁ। এতিয়া মই লেটিয়াই দিছোঁ। এতিয়া আমাক এডাল সূতাৰ প্ৰয়োজন হ'ব। আমি এনেদৰে এনেকৈ এইটো ভাঁজ কৰিম। তাৰপিছত এনেকৈ ভাঁজ কৰিব লাগিব। এনেকৈ ভাঁজ কৰিব, তাৰপিছত এইবিলাকৰ এটা ভাঁজ দিব। যাতে
যাতে বস্তুটো ওলাই নাযায় ভিতৰত। বান্ধি লৈছোঁ ভাঁজ কৰি, আপোনালোকক দেখুৱাম ৰুইত কেনেকৈ ভাঁজ কৰিব লাগে। এনেকৈ ভাঁজ কৰি ভালদৰে সূতাৰে বান্ধি ল'ব। আপোনালোকে ৰুচিও ল'ব পাৰে, প্লাষ্টিকৰ ৰুচি নল'ব। তাৰপিছত কেনেকৈ কৰিম, এখন কেৰাহী লৈছোঁ, কেৰাহীৰ ওপৰত ষ্টেণ্ড এডাল দিছোঁ আৰু ষ্টেণ্ডডাল দি তাৰপিছতে ইয়াত পানী দিছোঁ অলপ, আৰু পানী দি ইয়াৰ ওপৰত মই এখন এতিয়া প্লেট বহাই দিম। কাঁহৰ কাঁহী বহাই দিছোঁ পানীখিনিৰ ওপৰত, যাতে পানীখিনিয়ে আপোনাৰ কাঁহীখন টাচ নকৰে। তাৰপিছত ইয়াৰ ওপৰত মই এতিয়া এই বস্তুখিনি দি দিছোঁ। এইখিনি মই এতিয়া 15-20 মিনিটলৈকে এনেকৈ এৰি দিম আৰু ঢাকনিৰে ঢাকি দিম, ঢাকত থৈ দিম। যেতিয়া 15-20 মিনিট হৈ যাব তাৰপিছতহে আপুনি এইখিনি ইয়াৰ পৰা উলিয়াব। তেতিয়া ভালদৰে বস্তুখিনি সিজি যাব আৰু ভিতৰৰ বস্তু গোটেইখিনি সিজি যাব। তাৰপিছত এনেকৈ কৰিব, মই এইখিনি নমাই দাদাল খুলি তাৰপিছত এইখিনি পিচ পিচকৈ কাটি দিওঁ। এইখিনি নমাই লৈছোঁ, নমাই কাটি লৈছোঁ সৰু সৰুকৈ। দেখাত একদম মাছৰ পিচৰ নিচিনা লাগিছে, ডাঙৰ মাছৰ নিচিনা। এয়া চাওক, আপোনালোকে এইখিনি এনেও এনেকৈও খাব পাৰে, কিন্তু মই এতিয়া এইখিনি অলপ ফ্ৰাই কৰি লওঁ। ফ্ৰাই কৰি ল'লে বেছি খাবলৈ ভাল হয়, টেষ্টি হয়। এয়া চাওক, মই এখন ফ্ৰাই পেন বহাই দিছোঁ। মই এতিয়া ইয়াত অলপ তেল দিম, বেছি নিদিওঁ। মই ইয়াত তেল দি দিছোঁ অকণমান, আৰু তেলখিনি গৰম হ'লে মই এতিয়া এইখিনি গোটেইখিনি ইয়াত ভাজি ল'ম। তেল আমাৰ গৰম হৈ গৈছে, মই এতিয়া এইখিনি তেলত দি দিম এপিচ এপিচকৈ। এয়া চাওক, মই দি দিছোঁ। তাৰপিছত এইখিনি মই গোটেইখিনি দি দিলোঁ। এতিয়া ভালকৈ এইখিনি ভাজি ল'ম মচলিয়া হোৱালৈকে। আপোনালোকে, মই এতিয়া এইখিনি এনেই ভাজিছোঁ তেলত, আপোনালোকে এইখিনি বেচনত লেটিয়াইও ভাজিব পাৰে বা কণী ভাঙি তাত লেটিয়াইও ভাজিব পাৰে, আৰু বেছি টেষ্টি হ'ব খাবলৈ। যাৰ যেনেকৈ মন তেনেকৈ খাব, মনখিনি এতিয়া ভালকৈ খাব। গোটেইখিনি ভজা হৈ গ'ল, মই এতিয়া এখন প্লেটত উলিয়াই লৈছোঁ। চাওক কিমান ধুনীয়া হৈছে, মাছৰ পিচৰ নিচিনা লাগিছে, ডাঙৰ মাছৰ। এয়া চাওক, বহুত সোৱাদ হৈছে খাবলৈ। আপোনালোকে খাইছে বস্তু এনেকৈ বনাই, হয়তো আপোনালোকে আগত এনেকৈ কোনোদিনে খাই পোৱা নাই, খাই চাব এনেকৈ এদিন বনাই। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে খাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। থেংক ইউ গাইছ।